Hello guys, PoriSVlogS অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি ভিডিঅ'টো আৰম্ভ কৰিছো গুৱাহাটীৰ পৰা। হয় মোৰ গুৱাহাটীলৈ অহা হ'ল। আপোনালোকে যিসকলে মোৰ ভিডিঅ' চাই হয়তো আপোনালোকে সকলোৱে জানে হাজবেণ্ডৰ কৰ্মসূত্ৰে গুৱাহাটীত থাকিবলগীয়া হয়। মাজে মাজে ঘৰতো থাকো মানে শিৱসাগৰ। তাকে আজি আৰম্ভ কৰিছো ভিডিঅ'টো আপোনালোকক দেখাও বুলি ভাবিছো ডিলাৰলৈ যাম এতিয়া। হাজবেণ্ড অফিচলৈ গৈছিলে কিন্তু এটা নিবলৈ আহি আছে দুইজনে এতিয়া যাম ডিলাৰত গৈ আপোনালোকক সকলোবোৰ দেখাম আপোনালোকে সকলোৱে চাগে ভাবিছে ডিলাৰলৈ যোৱা বুলি ক'লে গাড়ী লোৱা বা এনেকুৱা ধৰণৰ কথাই মনলৈ আহে নহয় জানো হয় গাড়ী লোৱাই হ'ব কি গাড়ী লোৱা হ'ব কি কথা আপোনালোকক সকলোবোৰ দেখাই যাম তেন্তে বলক মোৰ লগত এতিয়া ডিলাৰলৈ যাওঁ বলক গৈ থাকো Gokula bo. Mau pura saya baru paham dulu. Wali. Babu ayi gol. Nuaisa nih. Uthi saosun. Hah? Oh my god. Oh my. Babu, lahe lahe. পালোহি এফালে সকলো বহি আছে এয়া এফালে বৌ বহি আছে আৰু কিছু সময় অপেক্ষা কৰক তাৰপিছতে দেখাই আছো কল কাস্টমাৰ Congratulations. डेलिवरी चलान चेसिस पेन हेरी अपना व्हीकल किमान আছে इंजिन पावर किमान আছে किमान আছে मैक्सिमम पर गोटेखन आपन लिखा আছে 121 सेल्स तो अपना डेलिवरी चलान तो अपना डेलिवरी पर हम 8 सेकंड लिखो মালিক আহিছে
হ'ল বাবু ৰেড মিলি গৈছে একদম তোমাৰ ড্ৰেছৰ লগত দেখিছা নাই আৰু য়েল্ল'টো আছে তোমাৰ ড্ৰেছত Thank you very much, sir. Excellent dear card. Oh. So, sobe ahok. Ekta photo eta lo apnalok. Congratulations and celebration when I tell everyone that you're in love with me. Congratulations and jubilation. I want the world to know how happy as can be. এতিয়া গৈ আছোঁ আকৌ তললৈ যাবলৈ দিছে তলত গাড়ীখন ৰাখিছে আকৌ তললৈ যাওঁ তাৰপিছতে আকৌ গাড়ী লৈ আকৌ ওপৰলৈ আহিব লাগিব এই আহি গ'ল নিউ কাৰ Alto. গাড়ী লোৱা হৈ গ'ল বৰ বহুত দিনৰ সপোন এটা আছিলে মানে গাড়ী লোৱা আজি পূৰ হ'ল আৰু বৰ কেনেকুৱা লাগিছে ভাল লাগিছে তাকে বিচাৰি আছিলে আৰু ন সপোনটো যেতিয়া পূৰ হয় বহুত ভাল লাগে মিলা নাছিলে আজি মিলিলে বাৰু সেইটোৱে এয়া বাবু কেনেকুৱা লাগিছে কোৱা আকৌ আমাক উঠাবা নাই নতুন গাড়ী মাৰ পচন্দৰ কি অঁ তোমাৰ পচন্দৰ হ'ব দিয়া হ'লেই হ'ল আৰু ন কাৰোবাৰ পচন্দ হ'লেই হ'ল এতিয়া ডিলাৰৰ পৰা ওলাইছোঁ আৰু গাড়ী লোৱা মেলা হৈ গ'ল আপোনালোকেতো ভিডিঅ'টো চালেই এতিয়া গৈ থাকোঁ ঘৰলৈ তাৰপাছতে বাকীখিনি দেখাই যাম এতিয়া আহি আছোঁ বাৰ্থডে ঘৰলৈ বাৰ্থডে আছে আজি আপোনালোকক দেখাই যাম বাৰু সকলোবোৰ মাজতে মানে মিঠাই কেক এনেদৰে ল'বলৈ আছে সকলোবোৰ দেখাই যাম তেন্তে বলক ভিডিঅ'টো চাই থাকক নতুন গাড়ীত আহি আছোঁ নতুন গাড়ীত উঠিছোঁ আৰু আজি বোলে মিষ্টাৰে চলাই আছে IIT হৈ আহি আছোঁ এতিয়া ইয়াতে কেকটো দিয়া হৈছে এইখন IIT ফিল্ডত খেলি আছে নেকি বাৰু অঁ নহয় খেলি থকাৰ নিচিনা দেখিলোঁ ইয়াত দিছে নেকি ইয়াতে কেকটো অৰ্ডাৰ দিছে কেকটো লৈ লওঁগৈ এতিয়া তাৰপাছতে গৈ থাকিম আৰু বাৰ্থডে ঘৰলৈ আপোনালোকক দেখাই যাম সেইজনী মই অকণমানকৈ ওলাইছোঁ দেখিছেনে এইজনী আহি আছোঁ এতিয়া এইটো কেক এতিয়া পেক কৰি দিব কেক লৈ গৈ আছে এতিয়া দেৰি হৈছে সোনকালে যাওঁ চলো চলো জলদি চলো পাইছোহি আৰু অকণমান আছে আমগে এতিয়া
সকলোকে উঠাইছো দেই আৰু এইফালে ডেক'ৰেশ্যনটো ভালকৈ দেখাই দিম বাৰু এইফালে আন্ধাৰ আন্ধাৰ হৈছে আৰু বাবু এইফালে বহি লৈছে কেক কাটিব আৰু এতিয়া কেক আহি পোৱাহি নাই ন ভালকৈ দেখাই দিম হেপী বাৰ্থডে বয় এইটো বাৰ্থডে বয় আৰু এইফালে ভিতৰত কি কৰি আছে বলক আকৌ তালে আৰু এইফালেও আছে নেকি এইফালে ৰন্ধা বঢ়া কৰি আছে আৰু এইফালে গোপিনীসকলে নাম লৈছিলে এতিয়া সামৰিলে আৰু এইফালে চাহৰ যোগাৰ কৰিছে নিমকি ৰসগোল্লা আৰু এতিয়া কেক কাটিব কেক দিব লগালগ নমাব দেই উঠি লোৱা তুমি উঠি লোৱা বাবু উঠি লোৱা Now. Yes. Yaudah নিজে লৈ খাইছে দেই বাবু আ ये ना कार्तिक लखा दिया গালখন চাও মনু পাইলে না কিয় লেতেৰা নকৰিবা লেতেৰা নকৰিবা নিদিবিও নহয় ন স্মাইল এয়া বাৰ্থডে বয় গোটেই কেক লগাই দিছে মুখত খালানে লগালা মুখখন প্ৰথম কাপোৰখন মোহাই দিব দিয়ে ধুই দিলে গোটেই মুখখন তেলি দিয়া যায় ক্ৰীম ক্ৰীম হৈ যাব বাৰ্থডে গিফ্ট দেই এইবোৰ এইখিনি এইটো খোলা নাই কি আছে ফুটো ফুটো মজা মাকে মানে শেষত সৰহকৈ খাইছে ন কেইটা কেইটা খালে বাৰু অঁ আমাকহে এটা এটা দিলে এয়া চবে খোৱাত বিজি একদম প্লেট চুচি চুচি খাইছে এয়া এইফালে সকলোৱে খালে দেই খালেনে অঁ এইফালে এওঁলোকেও খাইছে
বাৰ্থডে ঘৰৰ পৰা আহিলোঁ আহি মেলি ফ্ৰেছ হৈ উঠিলোঁ একে বোলো ভাবিলোঁ ভিডিঅ'টো এণ্ডিং কৰা হোৱা নাই এণ্ডিংটো কৰি দিওঁ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু তাৰ লগতে ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি তাৰ কাষতে থকা বেল আইকনটো প্লিজ দবাই দিব তেতিয়াহে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব ঠিক আছে তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ